নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোক যদি মোৰ চেনেলত আজি নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। তেতিয়াহে মই দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাব। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু জনপ্ৰিয় অভিনেত্ৰী গায়ত্ৰী মহন্তৰ ভাল খবৰটো পাইছেনে? যদিহে আপোনালোকে গায়ত্ৰী মহন্তক ভাল পায়, তেন্তে প্লিজ মোৰ ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব। জনপ্ৰিয় অভিনেত্ৰী গায়ত্ৰী মহন্তৰ ভাল খবৰটো হ'ল, তেওঁ ডক্টৰেট উপাধি গ্ৰহণ কৰিবলৈ সক্ষম হৈছে। আমিও আমাৰ চেনেলৰ পৰা জনপ্ৰিয় অভিনেত্ৰীগৰাকীলৈ যাচিলোঁ অলেখ অভিনন্দন। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।